প্ৰথমতে দিয়া আপোনালোকক এপছটো হৈছে অমৃত ভিক্ষ আন্দোলন। এয়া এপছটো খোল খাইছে, ইয়াত আপলোড ফটো আছে, চাব পাৰে। কালিৰ পৰা এই এপছটোৱে কাম দিয়া নাই, ইদুৰ মাৰি আছে আৰু ইয়াতে নহ'ব বুলি জানি তো আপোনালোকে যদি ইয়াতে পাৰে দিব পাৰে, আৰু যদি নোৱাৰে তেতিয়াহ'লে মই আপোনালোকক এটা লিংক দি দেখাই আছোঁ। ইয়াতে আপোনালোকে যাব আৰু এইটো মই লিংকটো আপোনালোকক দেখাই দিম, এয়া চাব পাৰে। এইটো শ্বৰ্টকাট হয়, এইটো লিংকত আপোনালোকে গৈ তাত ক্লিক কৰি দিব, আৰু লিংকত ক্লিক কৰাৰ লগে লগে যদি আপোনাৰ নেট ফাষ্ট হয় তো তৎক্ষণাত আহিব, আৰু মোৰ নেট শ্ল' হয় সেইটো কাৰণে অলপ সময় ৰৈছে এনেকৈ। আৰু এতিয়া কি আহে আপোনালোকক মই দেখাই আছোঁ, আৰু এনেকৈ আহি গৈছে গ্ল'য়িং ডি3 ইকনমিক। এনেকৈ আহি যোৱাৰ পিছত আপোনালোকৰ লগিন যিটো আছে, একদম তলত লগিন যিটো আছে, আপোনালোকে লগিনটো ক্লিক কৰি দিব। আৰু লগিনটো ক্লিক কৰাৰ লগে লগে আহিব অপশ্যন, আৰু অপশ্যন আপোনালোকৰ মোবাইল নাম্বাৰ থাকিব, তাত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব, আপুনি যিটো অনলাইন কৰিছিলে অনলাইনত যিটো OTP আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিছিলে, তো আপোনালোকে ইয়াতে সেই ফোন নাম্বাৰটো, অনলাইন কৰা ফোন নাম্বাৰটো আৰু যিটো মানে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিল সেই নাম্বাৰটো ইয়াতে বহাই দিব লাগিব। আৰু তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এই যিটো আছিল SHO এনেকৈ যিটো আছিল সেইটো আপোনালোকে ইয়াতে বহাই দিব লাগিব। আৰু এইফালে তাত যেনেকৈ আছিল SHO এনেকৈ যিমানখিনি আছিল আপোনালোকে সম্পূৰ্ণ এই নম্বৰখিনি ইয়াতে পাছৱৰ্ডৰ ঠাইত বহাই দিব লাগিব। তাৰপাছত আপোনালোকে এই সম্পূৰ্ণখিনি হোৱাৰ পিছত ছাবমিট কৰি দিব। তাৰপিছত আপোনালোকক কি হয় আৰু এয়া চাব পাৰে, মই বহাই দিলোঁ ইয়াতে, আৰু আপোনালোকেও বহাই দিব। আৰু এতিয়া বহাই দিয়াৰ লগে লগে এইখিনি বস্তু আহি গ'ল, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কেটেগৰী SHG, আত্মসহায়ক গোটৰ নাম আৰু আপোনালোকৰ ফোন নাম্বাৰ, হাজবেণ্ডৰ নাম, সকলোবিলাক আহি গ'ল। আৰু এইটো হৈছে আপোনালোকৰ গোটৰ ID নাম্বাৰ, ইয়াতে ID নাম্বাৰটো বহাব লাগিব। মোৰ তাত তেনেকৈ আহিছিল, মই এইটো কাৰণে স্ক্ৰীনশ্বট ৰাখি থৈ দিছোঁ। আৰু এয়া চাব পাৰে, আপোনালোকৰ বেংক ডিটেইলছ বিচাৰিছিল, বেংক ডিটেইলছ দি দিছোঁ। আৰু ইয়াতে আপোনালোকে কি প্লেন ৰুব চুজ কৰিব দিছে, আপোনালোকে ইয়াতে চুজ কৰি ল'ব। মই এয়া আজাৰ প্ৰথমটো আজাৰ ৰুইছিলোঁ, আৰু এইফালে মই ফটোটো দি ৰুইছোঁ, আৰু আনফালে অগৰু এটা ৰুইছিলোঁ, সেইটোও মই আপোনালোকক এনেকৈ দেখাই দিছোঁ। তাৰপিছত আপোনালোকে এনেকৈ চাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব, এনেকৈ ডাউনলোড কৰি ৰাখিব, আৰু এইখন হৈছে পুৰা ডাউনলোডিং চাৰ্টিফিকেট। আৰু আপোনালোকে এনেদৰে কৰি চাব, আপোনালোকৰ নিশ্চয় আপলোড হৈ যাব। আৰু ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ।